বল আছে দে মোটো দেখা দে আমি কৌ বুলি ভাবি আছিল মানুহখিনি হাই হ'লে তোৰ কৈছে মই এইটো সুবিধা দিলে সি ল'ব কিন্তু মানে কালকে ফিল্ডটো লগাব দিলে সি লগাই থাকিব ই জুতি পোৱা নাই জুতি ভাল পোৱা নাই যেনেকৈ দিয়া তাৰ শিঙে লাগে কিন্তু ভাল লগা নাই এটা ওপৰত এটা নতুনকৈ বেয়া কৰিব মোৰতো কাৰা আছে যুঁজ ইয়াক শিঙা ইয়াকহে লগা আহিব ই যুঁজিব জানা নাই নহয় ই দূৰৰ পৰা পিছুৱে কোবাব লাগে নাই তাৰ শিঙে নোসোমায় কোনোফালৰ পৰা নোৱাৰে কোনটো দীঘল শিঙে সোমাবই নোৱাৰে ইহে জিকিবগৈ ই গুচি যাব যাব লাগি আছে খেলুৱৈ মোৰ কাৰণে টিকি আছে আহিছে এই এইকণতে আছে ছাৰ ইমান দূৰৰ পৰা আনিছে কৈছে আৰু মোৰটো সেইটো ক'ৰ পৰা আনিছে বা এই তাক লগালে এই তাক লগাইছে এইটো মোৰ দিয়াহেঁতেন তাৰ লগত সৰুটো খিং চুটি আছিলে সি গঁৰাল পাতি পাতি দিয়ে আৰু জুতিয়ে পোৱা নাই বাৰ বজাতো চাইছো ভাল আছে নাযায় নাযায় মোক সহজে নাযায় নাই এনে পাকত পৰিছে এনে সানি পেলাই পেলাব পৰা নাই নহয় ধান পোৱা নাই নহয় একো খোৱা নাই মই মানে কণ্টিতা ধৰিব
ناكل نكمل.